স্কুল বাসৰ পাছত এবাৰ সিটি বাসৰ বিৰুদ্ধে অভিযান পৰিবহন বিভাগৰ। নিয়ম নমনা সিটি বাসৰ বিৰুদ্ধে কঠোৰ মহানগৰীৰ পৰিবহন বিভাগ। দৃশ্য গণেশগুৰি। পুৱাই গণেশগুৰিত সিটি বাসৰ বিৰুদ্ধে চলিছে পৰিবহন বিভাগৰ অভিযান। আইন উলংঘা কৰা সিটি বাসক জৰিমনা পৰিবহন বিভাগৰ। যাত্ৰীৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি অভিযান পৰিবহন বিভাগৰ। টাইম কাৰ্ডটো চাইছো আৰু পেছেঞ্জাৰক টিকটটো দিছে না নাই, বাকি টাইম এক মিনিট দিছে, সেই এক মিনিটটো আমি চাই আছো, তেনেকে পাৰ কৰাই আছো। পৰিবহন বিভাগৰ নিৰ্দেশনা, যাত্ৰাৰ সময়ত প্ৰতিগৰাকী যাত্ৰীক প্ৰদান কৰিব লাগিব টিকট। এক মিনিটতকৈ বেছি সময় ৰাখিব নোৱাৰিব বাছ আস্থানত। যাত্ৰাৰ সময়ত বন্ধ থাকিব লাগিব গাড়ীৰ দুৱাৰ। প্ৰয়োজনীয় নথিপত্ৰ সঠিক থাকিব লাগিব প্ৰতিখন চিটি বাছৰ। বাছ আস্থানৰ পৰিৱৰ্তে যথে মথে গাড়ী ৰখালে ভৰিব লাগিব জৰিমনা। এই অভিযোগটো থাকে, কিন্তু আমি যিখিনি সময়ত থাকোঁ আমিতো খুব ভালে পাই আছোঁ, কোনো হেৰি পোৱা নাই, ভালকৈ আহিছে, ভাল খুব সুন্দৰভাৱে গৈ আছে, কাগজ পত্ৰবিলাকো আমি চাইছোঁ, চব অ'কে আছে। এই মুহূৰ্তলৈকে কোনোবা বাহনক জৰিমনা, কোনো বাহনত আমি জৰিমনা কৰিব পৰা, কাৰণ চবখিনি অ'কে আছে। গণেশগুৰিৰ সমান্তৰালকৈ গুৱাহাটীৰ প্ৰতিটো প্ৰান্তত চলিব চিটি বাছৰ বিৰুদ্ধে অভিযান। নিয়ম উলংঘা কৰিলেই যিকোনো মুহূৰ্তত জৰিমনা বিহিব পৰিবহণ বিভাগে। শনিবাৰৰ দিনটোত গুৱাহাটীৰ কেইবাটাও প্ৰান্তত দেখা গ'ল চিটি বাছৰ বিৰুদ্ধে পৰিবহণ বিভাগৰ অভিযান। পিছে সময়ে সময়ে চলা এনে অভিযানে মহানগৰীৰ চিটি বাছত নিতৌত যাত্ৰা কৰা হাজাৰ হাজাৰ যাত্ৰীৰ সমস্যা কিমান দূৰ নিৰ্মূল কৰিব পাৰিব সেয়া সময়তহে হ'ব লক্ষণীয়। ভিডিঅ' জাৰ্ণেলিষ্ট দীপেন তহবিলদাৰৰ সহযোগত পুলক মহন্তৰ ৰিপৰ্ট, প্ৰতিদিন টাইমছ।